নমস্কাৰ বন্ধুসকল, আপোনাক আকৌ এবাৰ স্বাগতম জনাইছোঁ। ইতিমধ্যে আপোনালোকে অসম টেটৰ এপ্লিকেশ্যন ষ্টেটাছ একচেপ্ট হৈছে নে ৰেজেক্ট সেইটো গম পাইছে। যিসকলৰ ৰেজেক্ট হৈছে সেইসকলে সোনকালে পইচাটো ৰিফাণ্ড পাব, আৰু যিসকলে একচেপ্ট হৈছে তাৰ পিছতো ৰঙা আখৰৰ কিবা লিখা হৈছিল, তাৰ বাবে আপোনালোকে চিন্তিত হ'ব নালাগে। সেইটো আপোনাৰ কাৰণে ভাল খবৰ, কাৰণ তাত উল্লেখ কৰাইছে আপোনালোকে প্ৰয়োজনীয় নথি পত্ৰসমূহ আপলোড কৰিছে। এতিয়া কথাটো হ'ল অসম টেটৰ এডমিট কাৰ্ডৰ বিষয়। কেতিয়া আপুনি অসম টেটৰ এডমিট কাৰ্ড ডাউনলোড কৰিব আৰু কেনেকৈ, তাৰ বাবে প্ৰথমতে অসম টেটৰ অফিচিয়েল ৱেবছাইট ssa.assam.gov.in এইটো ৱেবছাইটত যাব। তাতে গৈ পেলাই আপুনি গম পাব কেনেকৈ ডাউনলোড কৰিব। এতিয়া কথাটো হ'ল কেতিয়া এডমিট কাৰ্ড আহিব। এডমিট কাৰ্ড এইটো পূজাৰ পিছত আপোনালোকে এডমিট কাৰ্ড পাব। গতিকে এতিয়া কাৰ্যালয়সমূহ বন্ধ আছে, তাৰ কাৰণে আপোনালোকে এতিয়া এডমিট কাৰ্ড নাপাব। পূজাৰ ঠিক পিছতে আপোনালোকে এডমিট কাৰ্ডটো পাব। থেংক ইউ।